हेलो बंधुक मोर नाम रेकिया फिडी मोर चेनेल आपन पुनर्बार स्वागत जानसो। तो बंधुक आज भिडियो अलग मोटिवेशनल भिडियो हम भिडियो भल्स और आज भिडियो प्रार्थी जिस आज पुलिस पास करे और जिस फेल करें किसुसंख्यक मार्कर यू भिडियो मैं बनाई भिडियो भल्स निश्चय भल पा मैं आशा करलो। भिडियो यह बनाई कारण बहुत ला छी आज मूक धन्यवाद जानसे जो रेकिप दा आपुनी बहुत हेल्प करें आम बहुत सहयोग करें तार फल आज मैं सकसेस हम पारो सपोर्ट कर आज इमानी एचिव करके बहुत धरण कमेन्ट आई है मोर बहुत भल लगे कारण क्या सब मैं जब भिडिओ बन आज आप प्रत्येक स्टेप मैं हेल्प चेस्टा लगे जीतने एडभार्टाइजमेंट आलिस आज फाइनल रिजाल्ट अहाले मैंने अपना एडभार्टाइजमेंट अहार भिडिओ बनाई तार विषय कैसू तार विषय बुझाई तक के एप्लाई कर बुझाई फिजिकल टेस्टर किसान टीप्स दी मोटिवेशनल भिडिओ दी फील्ड गई भिडिओ बनाई तक देखा जाते आप मोटिवेट पाए के प्रसेसिंग देखा प्रत्येक मेडिकल टेस्टर विषय कैसो मैंने प्रत्येक स्टेपते मैं आप हेल्प चेस्ा कर प्रत्येक भगते और मैं भाँ जो मैं जीखिन हेल्प बहुत सर हेल्प कारण आप निजे जो प्रेक्टिश नकलेन आज आप नारे आपन जथेष प्रेक्टिस बहुत कष्ट पढ़ी सो तार फल आज आप सकसेस हम पारिसे और यू नए जिस ला छी फेल करे प्रेक्टिश करा ना भल्ड पढ़ा ना तेने जिस ला छी फेल करे समान प्रेक्टिश कर जिमान पास करखिये सोमी मानि लो लगे कारण मैं बुझी पाँ न आपलोर जी इमोशन तो बुझी पाँ कारण आपुनी जेनेकवा एज केडिडेट मैं भाँ मैं আপোনালোকৰ নিচিনা ভাবা শক্তি মোৰ আছে কাৰণ মই ইউটিউবাৰ নহয় মই আপোনালোকৰ দৰে এজন ক্যান্ডিডেট বুলি আপুনি ভাবিব পাৰে। সো ময়ো বহুত লাইফত সংঘৰ্ষ কৰিছো মই বহুতখিনি কথা বুজি পাইছো মোৰ লাইফত। সো মই ভাবো যিখিনি লৰা ছলে ফেল কৰিলে আজি বহুত দুখী হৈ গৈছে কাৰণ কিয় উছৰ সুবুৰিয়ে এটা কথা কব এইটো গাধ আছে সেইকাৰণে নেপালে বা সেইটো মূৰ্খ ভালকে পঢ়িব নাজানে গাধ কিন্তু সৰু কিবা এটা হয়তো ৰিজন তেওঁ হয়তো পঢ়াত ভালো হ'ব পাৰে তেওঁ হয়তো ফিজিকেলত কিবা এটা মিষ্টেক হৈ মাৰ্ক কমিব পাৰে হয়তো তেওঁ এক্সট্ৰা মাৰ্ক নাথাকিব পাৰে এনেকুৱা বিভিন্ন কাৰণৰ দ্বাৰাও হয়তো তেওঁ চাকৰিটো নাপাব পাৰে হয়তো ওচৰ চুবুৰীয়া মানুহে কি ক'ব এইটো গাধ আছিলে সেইকাৰণে নেপালে দে এনেকুৱা ক'ব কিন্তু সেইবিলাক আপোনালোকে মাইণ্ডত কেতিয়াও নানিব। আৰু যিসকল ল'ৰা ছোৱালীয়ে পাছ কৰিলে তেওঁলোকে এইটো নাভাবিব যে মই পাছ কৰিলোঁ এতিয়া আৰু এই সমনীয়া যিবোৰ লগৰ সমনীয়া আপোনালোকে এইটো কথা নাভাবিব যে আপোনালোকে চাকৰি হৈ গ'ল আপোনালোকে লগৰবিলাকক ছাপৰ্ট কৰিব যিমান পাৰে ছাপৰ্ট কৰিব কাৰণ কিয় আজি আপুনি ছাপৰ্ট কৰিব আপুনি চাকৰি পালে আপুনি ছাপৰ্ট কৰিব লগতো কাইলৈ পাই যাব যেনেকৈ আমাৰ কিছুদিনৰ আগতে এবিবি ইণ্টাৰভিউ হৈ গৈছিলে তাতোতো বহুত ল'ৰা ছোৱালীয়ে পাছ কৰিছিলে আৰু আপোনালোকে হয়তো ফেইল কৰিছিলে তেতিয়া আৰু তেওঁলোকে পাস কৰিছিলে আজি আপোনালোকেও পাই গ'ল তেওঁলোকেও পুলিচ আপোনালোকেও পুলিচ সমান দৰমহা সমান কথা একেই কথাই সেয়া দুদিন আগপিছ আপোনালোকে চিন্তা নকৰিব যিসকল ল'ৰা ছোৱালীয়ে ফেইল কৰিলে তেওঁলোকে কেতিয়াও আপোনালোকে এইটো নাভাবিব যে মোৰ লাইফ ধ্বংস হৈ গ'ল মই কি কৰিম এতিয়া। যদি বয়সটো আপোনাৰ নাই তেনেহ'লে এটা অলপ বেয়া লাগে কাৰণ কিয় মানে এটা জোশ থাকে ন মই ডিফেন্সত যাম মই দেশৰ মাটি কাম কৰিম এনেকুৱা এটা জোশ থাকে সেইটো জোশটোৰ যেতিয়া বয়সটো নাইকিয়া হৈ যায় তেতিয়া বহুত বেয়া লাগে কিন্তু আপুনি বেয়া লাগে বুলিয়ে আপুনি সেইটোতে লাগি নাথাকিব আপোনালোকে চিন্তা কৰিব বেলেগ কাৰণ আমাৰ পইচা ইনকাম কৰা বহুতো সোর্স আছে কিন্তু এটা মানে পুলিশৰ চাকৰিটো যেটো মানে এটা ভাল লাগে ন এটা ড্ৰেছজুৱে হওক বা তাৰ ডিসিপ্লিনবোৰে হওক বা যে এটা ভাল লাগে ন মানুহে বেয়া পাব পাৰে কিন্তু নিজে আমি বুজি পাওঁ যে এজন পুলিশ হ'বলৈ কিমানটা আমি কষ্ট কৰিছোঁ আমি ৰোডে বটাই বৰি মই এটা ভিডিঅ' দিছিলোঁ মই কিমান কষ্ট কৰিছিলোঁ এটা এখন পুলিশ হ'বলৈ কাৰণে সেইটো মই ভিডিঅ' এটাও দিছিলোঁ আপোনালোকে যদি চাইছে নিশ্চয় জানিব মই কিমান কষ্ট কৰিছিলোঁ দিনত তিনিবাৰকৈ দৌৰিছিলোঁ ভৰি বিষ হৈ যায় যেতিয়া আমি খালী ভৰি ৰানিং কৰোঁ ন ভৰি বিষত আমি কানি থাকোঁ যেতিয়া আমি লেট্ৰিন কৰিব যাওঁ বহিব নোৱাৰোঁ ভৰি বিষৰ চোটত এইটো ৰিয়েলিটি মই বুজি পাওঁ আপোনালোকৰ এইবিলাক কেছ ঠিক আছে। সো মই এইটোৱে ক'ব চেষ্টা কৰোঁ যিসকলে পাছ কৰিলে আপোনালোকে নাভাবিব যে মোৰ লাইফ ছেট হৈ গ'ল মই পাছ কৰিলোঁ অসম পুলিচত মোৰ লাইফ ছেট মই আৰু একো কৰিব নাই মই পুলিচত এতিয়া চাকৰি কৰিম সেইটো আপোনালোকৰ সবচে বেছি ভুল হ'ব কাৰণ কিয় আপোনালোকে যদি এই ইমানতে আজি কনষ্টেবলত আপুনি চাকৰি পালে ইমানতে যদি আপুনি সীমাবদ্ধ থাকে বা যদি আপুনি আজি এছ আইত চাকৰি পালে যদি ইমানতে আপোনালোকে সীমাবদ্ধ হৈ থাকে তেনেহ'লে আপোনালোকে লাইফত একো কৰিব নোৱাৰিব কাৰণ মানুহৰ চিন্তা সদায় ওপৰলৈ গৈ থাকিব লাগে মানুহৰ সদায় কি কৰিব লাগে যেনে এতিয়া ধৰক আপোনাক মই এটা এক্সাম্পল দি কৈছোঁ আপুনি যেতিয়া মেট্ৰিক পাছ কৰিছিলে মেট্ৰিক পাছ কৰোঁতে আমাৰ কিমান ভাল লাগিছিল হয়নে মেট্ৰিক পাছ কৰোঁতে একদম মানে এনেকুৱা লাগে যে কাৰণ প্ৰথমটো ষ্টেপ হয় মেট্ৰিক পাছ আমি এনেকুৱা লাগে পূৰা মেট্ৰিক পাছত জোশ এটা আহি যায় যেতিয়া ফাৰ্ষ্ট ডিভিজন পাওঁ গোটেই ওচৰ চুবুৰীয়া গাঁৱৰ মানুহে আমাক উইচ কৰিব আহে বা খবৰ ল'ব আহে যে মেট্ৰিক পাছ কৰিলোঁ কিন্তু আমি সেই মেট্ৰিক পাছ কৰিয়ে জানো আমি পঢ়া বাদ দিলোঁ আমিতো পঢ়া বাদ দিয়া নাই মেট্ৰিক পাছ কৰাৰ পিছত কাৰণ কিয় আমি মেট্ৰিক পাছ কৰি যদি আমি সেই পঢ়া বাদ দিয়াহেঁতেন আজি কি চাকৰি পালেহেঁতেন মেট্ৰিক পাছ কৰাৰ পিছত আপুনি কনিষ্টেবল হ'ব পাৰিলেহেঁতেন এছ আই চেছ আই সেইবিলাকতো হ'ব নোৱাৰিলেহেঁতেন বা আপুনি ইউবিটো চাকৰি কৰিব নোৱাৰিলেহেঁতেন বা বিভিন্ন ফিল্ডত যদি আপুনি যাব নোৱাৰিলেহেঁতেন যদি আপুনি অকল মেট্ৰিক পাছে হ'লহেঁতেন তেন্তেহ'লে আজি আপুনি
হয়তো এ বি কনিষ্টেবলত আপুনি পালেহেঁতেন, কিন্তু বাকী কিবোৰ চিভিলৰ পোষ্ট একদম সাধাৰণ সাধাৰণ পোষ্টবিলাকহে আপুনি পাব, ঠিক আছে। চ' সেইবাবে যেনেকৈ আমি মেট্ৰিক পাছ কৰাৰ পিছত আকৌ আমি ফাৰ্ষ্ট ইয়েৰ পঢ়িছোঁ বা হাই ছেকেণ্ডেৰী পঢ়িছোঁ, বি এ পঢ়িছোঁ বা আপুনি বিভিন্ন ফিল্ডত আমি পঢ়িছোঁ, কাৰণ তাৰ ফলত আজি আমি যদি বি এ পাছ কৰিছোঁ, বি এ পাছ কৰাৰ ফলত আমি এজন এছ আই হ'ব পাৰিছোঁ, ঠিক আছে। আৰু এছ আই হোৱাৰ পিছত আপোনালোকে নাভাবিব যে মোৰ হৈ গ'ল, মই এছ আই হৈ গ'লোঁ, এখন থানাৰ মোৰ অ' চি হ'মগৈ পিছত গৈ। চ' এইবিলাক কথা নাভাবিব, আপোনালোকে যেতিয়া ট্ৰেইনিঙত যাব আপোনালোকৰ প্ৰত্যেকখিনি যিমান বুক আছে, কিতাপ পত্ৰ যিমান আছে লৈ যাব, আৰু এতিয়া আপোনাৰ নেক্সট মিছন হৈ যাব। আপুনি ফাৰ্ষ্ট এতিয়া এছ আই হৈ গ'ল, আপোনাৰ নেক্সট মিছন কি? এ এছ আই মিছন, এছ আই পিছত এ এছ আই নহয়, তাৰ ওপৰ এংকৰ, ধৰ ইন্সপেক্টৰ হোৱা আপোনালোকৰ সপোন আহি যাব, তাৰ ওপৰত ষ্টাৰ লগাব চেষ্টা কৰিব, আৰু ওপৰলৈ যাব চেষ্টা কৰিব, এনেকৈ বাঢ়ি গৈ থাকিব। আৰু যিসকল ল'ৰা ছোৱালীয়ে আজি কনিষ্টেবলত পাছ কৰিছে, তেওঁলোকে নাভাবিব যে মই কনিষ্টেবলত চাকৰি পাই গ'লোঁ, মোৰ লাইফ ছেট হৈ গ'ল। আপোনালোকে এছ আইৰ বাবে প্ৰিপেৰেশ্যন কৰক এতিয়া, কাৰণ আপোনালোকে ওপৰলৈ যাব চেষ্টা কৰক। কাৰণ কিয়, চাওক আজি আমাৰ সেইখিনি ল'ৰা ছোৱালী, যিখিনি ল'ৰা ছোৱালী আজি অলপ দিনৰ আগতে আপোনালোকে ৰিজাল্ট যে দিছিলে, আমাৰ এ বি ইউ বি এ পি আৰু গাৰ্ডছমেনৰ যে ৰিজাল্ট দিছিলে, তেতিয়া যিখিনি ল'ৰা ছোৱালী পাছ কৰিছিলে তেওঁলোকে বৰ্তমান ট্ৰেইনিঙত আছে, কিন্তু তেওঁলোক ট্ৰেইনিঙত আছে যদিও তেওঁলোকে নিজৰ সেইটো চাকৰিকে তেওঁলোকে মানি লোৱা নাই, কিন্তু তেওঁলোকেও আকৌ এছ আইৰ বাবে তেওঁলোকে পঢ়ি আছে, তেওঁলোকে কনষ্টেবলত পঢ়ি আছে। কাৰণ কনষ্টেবলৰ ৰেংকটো কি? কনষ্টেবল আপুনি মেট্ৰিক পাছ কৰা বা হাই ছেকেণ্ডেৰী পাছ কৰিলে আপুনি কনষ্টেবলত যোগদান কৰিব পাৰে। তেওঁলোকে তাত গৈ পেলাই এছ আইৰ বাবে প্ৰিপেৰেশ্যন কৰি আছে, সেই প্ৰেক্টিছটো অলৰেডি ট্ৰেইনিঙতো চলিয়ে থাকিব আপোনালোকৰ, তাৰপিছত আপোনালোকৰ পঢ়া শুনাও তেওঁলোকে কৰি আছে। তাৰ ফলত তেওঁলোকে কি হ'ল, আজি মই জানা দেৰগাঁও ট্ৰেইনিং কৰি থকাৰ 40টা ল'ৰা ছোৱালী মিলি 40টাই এছ আইত চাকৰি পাইছে। এইটো নহয় যে তেওঁলোকে চাকৰি পাইছে এছ আইত, তেওঁলোকে ঘোচ চোচ দিলে বা কিবা তেওঁলোকক চাকৰি পালে কাৰণে তাৰ সকলোকে পালে, তেওঁলোকে সেইটো নহয়, আপোনালোকে সেইটো নাভাবিব। কাৰণ কিয়, তেওঁলোক যোগ্য হয়, তেওঁলোক যোগ্য সেইবাবে তেওঁলোকে কনিষ্টেবলত চাকৰি পাইছে, তেওঁ একো একোজন প্ৰত্যেকজন এজন যোগ্য প্ৰাৰ্থী হয়। চ' তেওঁলোকে সেইকাৰণে আজি কনিষ্টেবলত তেওঁলোকে চাকৰি কৰি আছে, আৰু তেওঁলোকে কনিষ্টেবলত চাকৰি কৰিও তেওঁলোকে যোগ্য। চাওক আমি কিছুমান এনেকুৱা হয় যে মোৰ কোৱালিফিকেশ্যন বহুত আছে, মই গ্ৰেজুৱেশ্যন কোৱালিফিকেশ্যন, কেতিয়াবা ঘৰৰ প্ৰব্লেমৰ কাৰণে আমি সৰু চাকৰি এটা কৰিবলগীয়া হয় প্ৰথমটো ষ্টেপত, কাৰণ আমি মানে নিজকে প্ৰথমতে এটা যিকোনো এটা কামত সোমাই ল'ব লাগে, কাৰণ মাইণ্ডটো যেতিয়া খালী হৈ থাকে, যিকোনো এটাতে যেতিয়া ফ'কাছ হৈ থাকে ন, মানে খালী হৈ থাকিলে তেতিয়া অলপ প্ৰব্লেম হয়। চ' সেইবাবে তেওঁলোকে প্ৰথম ষ্টেপত কনষ্টেবলত সোমাই গ'ল, এতিয়া আপোনালোকে তেওঁলোকে পঢ়া শুনা কৰি পেলাই তেওঁলোকে এছ আই হৈছে আজি। চ' আপোনালোকেও যিসকল কনষ্টেবলত এতিয়া যোগদান কৰিব, তেওঁলোকে নাভাবিব যে মই কনষ্টেবলত চাকৰি পাই গ'ল, মোৰ চব শেষ হৈ গ'ল। আপোনালোকে কনষ্টেবলত চাকৰি পালেও যদিও আপোনালোকে যেতিয়া ট্ৰেইনিঙত যাব, সকলোবোৰ কিতাপ পত্ৰ লৈ যাব তাত, আৰু তাত যিমানে সময় মিলাই পঢ়া শুনা কৰি থাকিব, আকৌ যেতিয়া আপোনালোকে এছ আই পদ ওলাব, এছ আইত আপোনালোকে পৰীক্ষা দি দিব, ডাইৰেক্ট আপোনালোকে তাৰপৰা এছ আই হৈ যাব পাৰিব, ঠিক আছে। মানে আপোনালোকে সপোনটো সীমাবদ্ধ কেতিয়াও নাৰাখিব। আৰু যিসকল ল'ৰা ছোৱালীয়ে ফেইল কৰিলে আপোনালোকে অলপো ডিমটিভেট নহ'ব, আপোনালোকে মনত এটা কথাই আনক যে হয় মই একচেপ্ট কৰিছোঁ মোৰ গাঁৱৰ ল'ৰা যিজনে চাকৰি পাইছে তেওঁ মোতকৈ যোগ্য, আপুনি সেইটো মানি ল'ব লাগিব। যিজনে চাকৰি পাইছে আপোনাৰ গাঁও বা আপোনালোকৰ ওচৰ চুবুৰীয়া যিজনে চাকৰি পাইছে তেওঁ মোতকৈ যোগ্য প্ৰাৰ্থী, তেওঁ সেইকাৰণে পাইছে। হয়তো আপুনি ভাবিব পাৰে যে এই সেইটো নপঢ়েই দেখোন, সেইটো দেখোন গাধ, বা সেইটো দুদিনমান প্ৰেক্টিচ কৰিছিলে তেওঁ প্ৰেক্টিচে নকৰিলে, হয়তো তেওঁলোকে ফিজিকেল প্ৰেক্টিচ তেনেকৈ কৰা নাই, কিন্তু তেওঁলোকে মেণ্টেল প্ৰেক্টিচ কৰিছে, মানে তেওঁলোকে হয়তো আপোনাতকৈ বেছিকৈ কষ্ট কৰি পঢ়িছে কিজানি, হয়তো আপুনি দেখাত নপঢ়িব পাৰে, তেওঁলোকে নেদেখাত তেওঁলোকে যথেষ্ট পঢ়িছে, বা তেওঁলোকে আগতে ভালকৈ পঢ়ি থৈছে। চ' এনেকুৱা ধৰণে হ'ব পাৰে, মানে আপোনাতকৈ সেইজন প্ৰাৰ্থী মানে বেছি যোগ্য সেইকাৰণে তেওঁ চাকৰি পাইছে, সেইটো কথা আপুনি একচেপ্ট কৰি ল'ব লাগিব। আপুনি নাভাবিব যে তেওঁ গাধ হ'বৰ কাৰণে তেওঁ কিয় পালে বা কিয় পাব লাগিছিলে, এইটো কথা নাভাবিব কেতিয়াও। আৰু আপোনালোকে কষ্ট কৰি যাওক, এতিয়াও সময় আছে, আৰু বহুত আপোনালোকৰ সুবিধা পাব, কাৰণ প্ৰত্যেকটো লুজাৰক ছেকেণ্ড অপশ্যন দিবই দিব, আৰু সেইটো চিৰসত্য আপুনি ছেকেণ্ড অপশ্যন এটা পাবই। আৰু মানুহৰ মানে লাইফত কষ্ট থাকিবই, দুখ কষ্ট বহুত থাকে, কাৰণ ওচৰ চুবুৰীয়া মানুহে সদায় আপোনাক ডিমটিভেট কৰিব চেষ্টা কৰিব, আপোনালোকে কেতিয়াও ডিমটিভেট নহ'ব। আপোনালোকে বিভিন্ন আমি বিভিন্ন ধৰক ভিডিঅ' চিডিঅ' চোৱা হওক বা ভালদৰে পঢ়া শুনা কৰিব, সিমান ঘূৰি পকি ওলাই মেলি নাযাব। আৰু মই এটা কথা ক'ব বিচাৰিছোঁ, আমাৰ অসমৰ বেছিভাগ ল'ৰা ছোৱালীয়ে আমি দেখোঁ এটা হিংসা ভাৱ আছে, এইটো ৰিয়েলিটি, হিংসা ভাৱ আছে। আপোনালোকে যেতিয়া এক্সামৰ সময় হ'ব, আপোনালোকে এটা টীম বনাই লগৰ বেছি ল'ৰা নল'ব, খুব বেছি 5-6জনমানকৈ লগ হৈ ল'ব, আৰু এইটো নাভাবিব যে এইটো গাধ, হয়তো আপোনাতকৈ দুটা বেলেগ এটা অংক তেওঁ বেছি জানিব পাৰে বা বেলেগ এটা বস্তু জানিব পাৰে। এনেকৈ আপুনি এটা টীম বনাই ল'ব, যে 5-6জনৰ টীম এটা বনাই আপোনালোকে সেনেকৈ গ্ৰুপ ডিছকাশ্যন যেতিয়া কৰে ন, গ্ৰুপ ডিছকাশ্যন বহুত হেল্পফুল হয়। আমিও কৰিছিলোঁ, আমাৰ যেতিয়া পৰীক্ষা সময় আছিলে সেই গ্ৰুপ ডিছকাশ্যন আমিও কৰিছিলোঁ, আৰু তাৰ ফলত আজি দুটা আমাৰ পৱনেতো 3টাত পাইছে একেলগে, আৰু এটা পৱন আছে সিও পাইছে, শংকৰে পালে। আজি আমাৰ ফিল্ডত যিমানখিনি ল'ৰা ছোৱালী আছিলে তাৰে প্ৰায় 80% ল'ৰা ছোৱালীয়ে চাকৰি পাই গ'ল, 80% ল'ৰা ছোৱালীয়ে চাকৰি পাই গ'ল বুলি কৈছোঁ, যিমানখিনি আমাৰ প্ৰেক্টিছত
ক্লাছত আছিল সেইখিনি ল'ৰা ছোৱালী। তো আপোনালোকে কেতিয়াও ডিমটিভেট নহ'ব। আমাৰ আমি নিজে চকুৱে দেখিছোঁ বহুত ল'ৰা ছোৱালী এনেকুৱা আছে, বহুত কষ্ট কৰিছে, আপোনালোকে ভাবিব নোৱাৰা কষ্ট কৰিছে। মই এজন ল'ৰাৰ কথা কৈছোঁ, তেওঁ গোটেই ঘৰখনত সিয়ে চলাবলগীয়া হয়। তেওঁ কি কৰে, ৰাতিপুৱা সোনকালে আহি পেলাই ৰানিং কৰে, ৰানিং কৰি ঘৰলৈ যায়, তাৰপিছতে কাম কৰিব যায়, যোগালী কৰে, মাটি কাটে, মিস্ত্ৰী কৰে, এনেকুৱা ধৰণৰ কাম কৰে সি। চ' কাম কৰি আহি বাহিৰে বাহিৰে আকৌ ফিল্ডত সোমায়, ফিল্ডত সোমাই ৰানিং কৰে, লং জাম্প মাৰে, লং জাম্প মাৰি আকৌ ঘৰলৈ যায়। চাওক দিনটো যেতিয়া কাম কৰে কিমান এটা কষ্ট লাগে বা কিমান বডিটো এটা উইক হৈ থাকে, তথাপিতো আহি পেলাই সি সেনেকৈ দৌৰে, দৌৰি পেলাই আকৌ লং জাম্প মাৰে, তাৰপিছত ঘৰলৈ যায়। চ' কিমান কষ্ট কৰিছে আপুনি ভাবি চাওক। চ' এনেকুৱা ধৰণৰ আমাৰ ফিল্ডতে বহুতো এনেকুৱা আছে ল'ৰা ছোৱালী যে বহুত কষ্ট কৰিছে, মানে প্ৰত্যেকটো ল'ৰা ছোৱালী ধনী ঘন ল'ৰা ছোৱালী নহয় বা ঘৰৰ অৱস্থা ভাল নহয়। চ' কাৰণ আমাৰ পুলিচত সেইবোৰ ল'ৰা ছোৱালী যায় যাৰ ঘৰৰ অৱস্থা সিমানটা ভাল নহয়। চ' মই আপোনালোকক এইটো ক'ব বিচাৰোঁ, যিসকল ল'ৰা ছোৱালীয়ে ফেইল কৰিলে আপোনালোকে ডিমটিভেট নহ'ব, ভালদৰে পঢ়ক। আপোনালোকে মানি লওক যে মই ভালদৰে প্ৰেক্টিচ নকৰিলোঁ কাৰণে মোৰ আজি এনেকুৱা হ'ল, কিন্তু আজিৰ পৰাই আপোনালোকে ডেইলি এঘণ্টা সময় উলিয়াই আপোনালোকে পঢ়ক কিতাপ, আৰু সময় উলিয়াই আপোনালোকে ইউটিউবতো যথেষ্ট ভাল ভাল টিচাৰ আছে, তেওঁলোকক ক্লাছ কৰক, ভালদৰে পঢ়ক। আৰু ফিজিকেলটো এইটো নহয় যে এতিয়াৰ পৰা পুৰা হাৰ্ডলি প্ৰেক্টিচ কৰিব লাগে। আমি যেতিয়া যিকোনো এটা চাকৰি পাই যায় ল'ৰা ছোৱালীবিলাকে, আমি কি কৰোঁ, দিনে ৰাতি আমি দৌৰিবলৈ গুচি যাওঁ, কাৰণ সি চাকৰি পালে আমি যাওঁ ঘৰত গালি দিব যে ঐ আমুকে ল'ৰা চাকৰি পালে, তই দেখোন ঘৰতে সোমাই আছ, তই চাকৰি তই দৌৰিব নাযাওঁ কিয়, কিন্তু আমি তেতিয়া দৌৰিব যাওঁ। কিন্তু নহয়, সেইটো নহয়, আপোনালোকে ডেইলি মৰ্নিং ৰাতিপুৱা সময়ত সোনকালে এবাৰ ৰানিং কৰিব যাব, দিনটোৰ কাৰণে বডিটো একদম পুৰা ভাল লাগি থাকে। ৰাতিপুৱা এবাৰ ৰানিং কৰিব, ৰানিং কৰি আহি আপোনাৰ যি কাম সেই কামত গুচি যাব, গুচি গৈ পেলাই আপোনাৰ তাৰপিছতে ধুনীয়াকৈ আহি পেলাই গধূলি ৰাতি আহি পেলাই পঢ়া শুনা কৰিব, ভিডিঅ' চিডিঅ' চাব। চ' এনেকুৱা ধৰণৰ কামবোৰ কৰিব আপোনালোকৰ লাইফত ছাকচেছ হ'ব পাৰিবই পাৰিব। আৰু মই চেষ্টা কৰিম আপোনালোকক প্ৰত্যেকটো ষ্টেপত হেল্প কৰিব মই যিমান পাৰোঁ। আজি মোৰ বহুত ভাল লাগিছে, কাৰণ কিয়, মোক বহুতো ল'ৰা ছোৱালীয়ে ছাপোৰ্ট কৰিছে। আজি যদি মই এটা পোষ্ট কৰিছিলোঁ ৰাতি, সেই পোষ্টটো কমেণ্টবোৰ চাই আপোনালোকে গম পাব যে মোক আজি কিমান ল'ৰা ছোৱালীয়ে ধন্যবাদ জনাইছে যে দাদা আপুনি বহুতখিনি সহায় কৰিলে, বহুত হেল্প কৰিলে। কাৰণ চাওক, মই আপোনালোকক সৰু এটা হেল্প কৰিব পাৰোঁ বা কিবা এটা বুজাই দিব পাৰোঁ, কিন্তু কষ্ট আপুনি নিজেই কৰিব লাগিব, ঠিক আছে। চ' মই সদায় আপোনালোকক চেষ্টা কৰিম প্ৰত্যেকটো ষ্টেপত হেল্প কৰি যাবলৈ। আৰু যিহেতু অকল মই ভাবোঁ, মই নিজে এটা কথা ৰিয়েলাইজ কৰিছোঁ যে দেশৰ বাবে সেৱা অকল চাকৰি কৰি কৰিব নোৱাৰি, মই ইউটিউবৰ যোগেই দেশৰ বাবে মই সেৱা কৰিবলৈ সুবিধা পাইছোঁ। আপোনালোকক মই যিটো কাম কৰি আছোঁ বৰ্তমান ইউটিউবত ভিডিঅ' বনাই, চ' এইটো কাম এটা বহুত ডাঙৰ কাম বুলি ক'ব লাগিব। হয়তো চকুত বেয়া লাগিব পাৰে, কিন্তু বহুত এটা ডাঙৰ কাম। কাৰণ চাওক, মই কোনো এণ্টাৰটেইনিং ভিডিঅ' বনোৱা নাই, মই কোনো ব্লগ বনোৱা নাই, ফালতুবোৰ ঘুম টুৰ কিবা কৰোঁ এইবিলাক মই দিয়া নাই। মই কি দিছোঁ, এজন মানুহৰ এটা ভাল এটা মানে সমাজত এখন ভাল মানুহ হ'বলৈ কাৰণে মই হেল্প কৰিব চেষ্টা কৰিছোঁ। আপুনি এজন মই কি কি কৰিছোঁ, মই যিবোৰ ভিডিঅ' দিছোঁ, মোৰ ভিডিঅ' চালে আপুনি কি হ'ব, এজন ভাল মানুহ হ'ব পাৰিব, কাৰণ এজন চাকৰিয়াল হ'ব পাৰিব। আৰু চাকৰিয়ালতকৈ সন্মান আজিৰ দিনত কোনো বস্তুৱে নাই বুলি মই ভাবোঁ। চ' মই ভাবোঁ যে মোৰ এইটো ফিল্ডত, মই মোৰ নিজৰ ফিল্ডত, মই যিটো আজি ইউটিউব চলাই আছোঁ, মই ইউটিউব চলাই ফিল্ডতে মই আপোনালোকক এই যিটো দেশ মাতৃৰ যিটো সেৱাটো মই ইয়াতে মই কৰিবলৈ সুবিধা পাইছোঁ। মই আপোনালোকক সদায় হেল্প কৰি যাম। আৰু যিসকল ল'ৰা ছোৱালীয়ে নতুনকৈ আমাৰ চেনেলত আহিছে বা নতুনকৈ তেওঁলোকে ভাবিছে মই অসম পুলিচত যোগদান কৰিম বা অসম এই যোগদান কৰিম বুলি ভাবিছে, তেওঁলোকক মই কৈছোঁ আপোনালোকে ভালদৰে পঢ়া শুনা কৰক। পঢ়া শুনা নকৰিলে একো নাই। আজি ইউপি বিহাৰৰ ছাইডে যদি চায়, তাত আপোনালোকে প্ৰত্যেকটো ল'ৰা ছোৱালী পঢ়া শুনাত বহুত ভাল, তেওঁলোকে পঢ়া শুনাত বহুত গুৰুত্ব দিয়ে। চ' আপোনালোকে সময়ত নপঢ়ি এতিয়াৰ পৰা পঢ়া শুনা ষ্টাৰ্ট কৰি দিয়ক, আপোনালোকে নিশ্চয় এজন ভাল ব্যক্তি হ'ব পাৰিব, ভাল এজন চাকৰিয়াল হ'ব পাৰিব। মই যিমান পাৰোঁ আপোনালোকক হেল্প কৰি যাম। আৰু যিসকলে ফেইল কৰিলে তেওঁলোকে 1% আপোনালোকে টেনশ্যন নল'ব, মই আপোনালোকক প্ৰত্যেকটো ষ্টেপত ছাপোৰ্ট কৰিম। মোৰ ইনষ্টাগ্ৰামো আছে, ইনষ্টাগ্ৰামত আপোনালোকে SMS কৰিব, মই আপোনালোকক ৰিপ্লাই দিব চেষ্টা কৰিম। আৰু চাওক, বহুতে কয় যে তো কমেণ্টৰ ৰিপ্লাই নিদিওঁ, আপোনালোকে বুজিব পাৰিব যে মোৰ কিমান কমেণ্ট আহে, এটা দিনত কিমান কমেণ্ট আহে। কিন্তু মই কমেণ্ট আপোনালোকক প্ৰত্যেকটো ল'ৰা ছোৱালী কমেণ্ট মই চেক কৰোঁ, আৰু ৰিপ্লাই দিব নোৱাৰিলেও মই লাইক এটা হ'লেও আপোনালোকক মাৰি যাওঁ। আপোনালোকে সেইটোৱে বুজি পাওক যে মই আপোনাৰ কমেণ্টটো পঢ়িছোঁ, মই যিমান চেষ্টা কৰোঁ তাৰ ৰিপ্লাই দিব চেষ্টা কৰোঁ, কিন্তু নোৱাৰিলে মই লাইক এটা হ'লেও মাৰি যাওঁ আপোনালোকক। আপোনালোকক মই সদায় ছাপোৰ্ট কৰি যাওঁ, আপোনালোকক মোৰ লগত মই ইম'শ্যনেলি এটেচ আছে, মানে মই আপোনালোকক এইটো নাভাবোঁ যে মোৰ ছাবস্ক্ৰাইবাৰ বুলি নাভাবোঁ, মই মোৰ নিজৰ লগৰ সমনীয়া হিচাপে মই আপোনালোক সকলোকে ভাবোঁ। আৰু আপোনালোকে মোক ছাপোৰ্ট কৰিব, কাৰণ কিয় ছাপোৰ্ট এইকাৰণে কৰিব লাগে, কাৰণ আজি আপোনালোকে মোক ছাপোৰ্ট কৰিছে কাৰণে মোৰ আজি কিমান ছাবস্ক্ৰাইবাৰ হ'ল, 500,000 ওপৰত মানুহে মোক ছাপোৰ্ট কৰিছে কাৰণে গোটেই নৰ্থ ইষ্টৰ ভিতৰত আমাৰ ইউটিউব চেনেলত সবতকৈ বেছি ছাবস্ক্ৰাইবাৰ, মানে জব ইনফৰ্মেশ্যন দিয়া ইউটিউব চেনেল হিচাপে গোটেই নৰ্থ ইষ্টৰ ভিতৰত সকলোতকৈ বেছি ছাবস্ক্ৰাইবাৰ থকা ইউটিউব চেনেলটো হৈছে আমাৰ চেনেলটো। কাৰণ কিয়, যেতিয়া আমি ভিডিঅ' দিছিলোঁ তেতিয়া ইউটিউবত এনেকুৱা আছিল যে থাম্বনেইল এটা দিয়ে ভিডিঅ' এটা দিয়ে, থাম্বনেইল এটা দিয়ে ভিডিঅ' এটা দিয়ে। তেতিয়াৰ পৰা মই প্ৰত্যেকটো সঠিক উত্তৰ মানে সঠিক ইনফৰ্মেশ্যনৰ সৈতে ভিডিঅ' বনাব সদায় চেষ্টা কৰিছিলোঁ। চ' সেইবাবে আপোনালোক সকলোৱে মোক ছাপোৰ্ট কৰিছে। চ' সেইবাবে আজি মই এইটো পজিশ্যনত আছোঁ, আৰু ময়ো মোৰ পজিশ্যনত মই এটা ঠিকেই আছোঁ, আৰু ইউটিউবত ইমান এটা বেছি পইচা নাপায়,
আমাৰ কেটেগৰীত বেলেগ কেটেগৰী বাদ দি পেলাই আমাৰ এডুকেশ্যনেল কেটেগৰীত ইমান ইনকম নহয়, হ'লেও এটা প্ৰাইভেট চাকৰিতকৈ মই ভাল এটা ইনকম কৰি আছোঁ। আপোনালোকে মোকো ছাপৰ্ট কৰিব, ময়ো আপোনালোকৰ সকলো প্ৰত্যেকটো ষ্টেপত ময়ো হেল্প কৰিব চেষ্টা কৰিম। চ' আজি ভিডিঅ'টো মই আপোনালোকক অলপ মটিভেশ্যনেল টাইপ ভিডিঅ' দিলোঁ যাতে আপোনালোকে ডিমটিভেট নহয় সেইবাবে, আৰু যিসকল ল'ৰা ছোৱালীয়ে পাছ কৰিলে তেওঁলোকলৈ শুভেচ্ছা থাকিলে আগন্তুক দিনত আপোনালোকে ইয়াতে সীমাবদ্ধ নাথাকিব আৰু আগুৱাই যাবলৈ চেষ্টা কৰিব। ভিডিঅ' চোৱাৰ বাবে ধন্যবাদ। জয় হিন্দ।